নমস্কাৰ আপোনালোক সকলোকে মোৰ ইউটিউব চেনেল আছাম এক্সাম কৰ্ণালৈ স্বাগতম জনাইছোঁ ডিব্ৰুগড় ইউনিভাৰ্চিটি আণ্ডাৰত থকা যিবিলাক বি এড কলেজ আছিল তাৰ কিছুমানৰ এডমিশ্যন ইতিমধ্যে আৰম্ভ হৈ গৈছে আপোনালোকে অনলাইন আৰু অফলাইন যোগে ফৰ্ম কালেক্ট কৰি এডমিশ্যন কৰিব পাৰিব প্ৰথম ডাইৰেক্ট যোৰহাটৰ কথা জনাইছোঁ এডাল ফৰ্মখন আপোনালোকে অনলাইনযোগে ডাউনলোড কৰি পঁচিছ আঠাইছ ঊনত্ৰিছ জুলাইৰ ভিতৰত ছাবমিট কৰিব লাগিব এঘাৰটা বা তিনিটাৰ ভিতৰত সাত তাৰিখে মেডলিষ্ট হ'ব আঠ বাৰ তাৰিখে আপোনালোকৰ এডমিশ্যন হ'ব গতিকে আপোনালোকে ডাইৰেক্ট যোৰহাটৰ যিটো অফিচিয়েল ৱেবছাইট আছে তাত গৈ আপোনালোকে তলে স্কুলদান কৰিলে ফৰ্মখন পাই যাব ফৰ্মখন আপোনালোকে ডাউনলোড কৰি ডাইৰেক্ট যোৰহাট ডট ইনৰ পৰা ডাউনলোড কৰি আপোনালোকে যি ডাইৰেটত আছে ডাইৰেটত গৈ আপোনালোকে ছাবমিট কৰিব লাগিব এইখন ফৰ্মখন এনেকৈ আপোনালোকে ডাউনলোড কৰা পিছত দেখিবই ইয়াত ফৰ্মখনৰ যিখিনি তথ্য দিছে সেইখিনি ফিল আপ কৰি আপোনালোকে কি কৰিব লাগিব এই ফৰ্মখন তাতে সেইদিনা যি ডেট দিছে ডেটৰ মতে আপোনালোকে ছাবমিট কৰি থৈ আহিব লাগিব তাৰপিছত অন্যখন কলেজ হৈছে সেইখন হৈছে আপোনালোকৰ পি জি টি কলেজ আপোনালোকৰ পি জি টি কলেজ যোৰহাটৰ আই এছ বুলি কোৱা হয় আই এ এছ ই বুলি কোৱা হয় ইয়াত আপোনালোকৰ যদি চাই ন'টিছখন ইয়াতে কৈছে যে ডেট অফ ইছ্যু ফৰ্ম তেইছ আৰু তেইছৰ পৰা পঁচিছ তাৰিখৰ ভিতৰত দিয়া হ'ব অৰ্থাৎ কাইলৈৰ পৰা দিয়া হ'ব তাৰপিছত আহিলে আপোনাৰ ডেট অফ ছাবমিশ্যন ফৰ্ম তেইছ তাৰিখৰ পৰা আপোনালোকৰ পঁচিছ তাৰিখৰ ভিতৰতেই কৰিব লাগিব অৰ্থাৎ আপোনালোকে সেইদিনাই ফৰ্মখন লৈ পেলাই ফৰ্মখন ছাবমিট কৰি থৈ আহিব পাৰে কি কি ডকুমেণ্ট নিব লাগিব সেইটাৰ কথা উল্লেখ কৰিছে স্ক'ৰ কাৰ্ডখন লাগিব এছ এল চি এডমিট কাৰ্ড ডিব্ৰুগড় ইউনিভাৰ্চিটি চাৰ্টিফিকেট অল মাৰ্কশ্বিট লাগিব ওৱান কপি পাছপ'ৰ্ট চাইজ ফটো আৰু কাষ্ট চাৰ্টিফিকেট লাগিব যদি আপোনালোকৰ ছিক্স ছেমিষ্টাৰ ৰিজাল্ট নাই আহে তেতিয়াহ'লে ফিফ্ট ছেমিষ্টাৰলৈকে ডিলে হ'ব মাৰ্কশ্বিটখিনি ফৰ্মখন খালী আপোনালোকে অফলাইন যোগে অৰ্থাৎ তাতে লৈ পেলাই আপোনালোকে তাতে ছাবমিট কৰি থৈ আহিব লাগিব গতিকে ডকুমেণ্টখিনি লৈ যাব তাৰপিছত সেইটো আপোনালোকৰ গোলাঘাটৰ শি আপোনালোকৰ গোলাঘাটত যিখন চিটি আছে তাতো আপোনালোকৰ এডমিশ্যন আৰম্ভ হৈছে গোলাঘাটৰ তেইছ পঁচিছ আৰু আঠাইছ জুলাই এই তিনিদিনত আপোনালোকৰ ফৰ্মখন দিয়া হ'ব ফৰ্ম দিয়া হ'ব আপোনালোকে সেইদিনাই ছাবমিট কৰি থৈ আহিব পাৰে লগতে এশ পঞ্চাছ টকা পইচা ল'ব বুলি কৈছে গতিকে সেই কলেজৰ পৰা আপোনালোকে ফৰ্মখন লৈ তাতে সেইদিনা আপোনালোকে চেল্ফ এটা যিবিলাক ডকুমেণ্ট আছে সেই ডকুমেণ্টবিলাকত দি পেলাই আপোনালোকে চাম ছাবমিট কৰি থৈ আহিব পাৰিব গতিকে আপোনালোকে সেইদিনাই লৈ পেলাই তাত তেইছ পঁচিছ আঠাইছ জুলাইৰ ভিতৰত আপোনালোকে লৈ পেলাই তাতে ছাবমিট কৰি থৈ আহিব পাৰিব কি কি ডকুমেণ্ট লাগিব ইয়াত কৈ দিছে মাৰ্কশ্বিট চাৰ্টিফিকেট এছ এল চি মাৰ্কশ্বীট চাৰ্টিফিকেট এচ এছ এক্সামিনেশ্যন চাৰ্টিফিকেট ডিগ্ৰী মাষ্টাৰ ডিগ্ৰী একজামিনেশ্যন অল চেমিষ্টাৰ আপোনালোকৰ মাৰ্কশ্বিট লাগিব কাষ্ট চাৰ্টিফিকেট যদি এপ্লিকিবল হয় ই ডব্লিউ এছ চাৰ্টিফিকেট যদি এপ্লিকেবল হয় পি ডব্লিউ ডি পি আৰ চি আধাৰ কাৰ্ড পি এছ চি ইফ পি আৰ চি ইজ নট এভেইলেবল অৰ্থাৎ পি আৰ চি নাথাকিলে নাথাকিলে আধাৰ কাৰ্ড হ'লেও হ'ব স্ক'ৰ কাৰ্ড বি এডৰ ডিব্ৰুগাৰ্চিটি ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেট টু পাছপ'ৰ্ট চাইজ ফটো গতিকে আপোনালোকে ফৰ্মখিনিত চাৰে দহটা বজাত তিনিটা বজাত তিনিটা বজাৰ ভিতৰত দিয়া হ'ব গতিকে আপোনালোকে ফ তাতে লৈ পেলাই তাতে আপোনালোকে ছাবমিট কৰি থৈ আহিব পাৰিব গতিকে ডকুমেণ্টখিনি গোটেই লৈ যাব ফটো কপিজ মাছ কণ্টেণ্ট বৰ্ড দ্য চাইট অফ দ্য অল মাৰ্কশ্বিট অৰ্থাৎ ফটোকপিজ অৰ্থাৎ দুইখন মাৰ্কশ্বিটৰ দুইটা ছাইড লাগিব বুলি উল্লেখ কৰিছে তাৰপৰা ঢকুৱাখানা যদি আপোনালোকে চাই ডাইৰেক্টৰ ইয়াত আপোনালোকৰ টাইম শ্বিডিউলখিনি দি দিছে আপোনালোকে ইয়াতো এডমিশ্যন আৰম্ভ হৈছে গতিকে আপোনালোকে ইয়াতো এপ্লাই কৰিব পাৰে বেছিভাগ আপোনালোকৰ অফলাইন হয় গতিকে আপোনালোকে অফলাইনযোগে ফৰ্ম জমা দিব লাগিব একৈছ জুলাইৰ পৰা ফৰ্মসমূহ দিয়া হৈছে ছাবমিশ্যন লাষ্ট ডেট ছাব্বিছ জুলাই ফাৰ্ষ্ট মে'ৰ লিষ্ট ওলাব আঠাইছ জুলাই এডমিশ্যন হ'ব ঊনত্ৰিছ জুলাই ছেকেণ্ড মে'ৰ লিষ্ট ওলাব ত্ৰিছ জুলাই এডমিশ্যন হ'ব একত্ৰিছ জুলাই গতিকে আপোনালোকৰ ক্লাছবোৰ হ'ব চাৰি আগষ্ট গতিকে ইয়াতো আপোনালোকে ঢকুৱাখানাটো আপোনালোকে চিটি যিখন আছে ঢকুৱাখানা তাতো আপোনালোকে অফলাইন ফৰ্ম কালেক্ট কৰি জমা দিব পাৰে গতিকে এই ডেটকেইটা মনত ৰাখিব ডেটৰ মতে গৈ আপোনালোকে যিসকল ঢকুৱাখানাত পঢ়িম বুলি ভাবিছে তেওঁলোকে এই ডেটৰ মতে ফৰ্ম কালেক্ট কৰি জমা কৰিব পাৰিব তাৰপৰা ডিষ্ট্ৰিক ইনষ্টিটিউট অফ এডুকেশ্যন এণ্ড ট্ৰেইনিং লখিমপুৰ ডায়েৰেটত লখিমপুৰ ডায়েটত কিন্তু আপোনালোকৰ অনলাইন আবেদন হ'ব ইয়াত আপোনালোকে ন'টিছ ফৰ এডমিশ্যন তাত ক্লিক কৰি আপোনালোকৰ এতিয়া ছাৰ্ভাৰটো অলপ প্ৰব্লেম হৈ আছে ক্লিক সেইটো এপ্লাইটনত ক্লিক কৰি আপোনালোকে ডাইৰেক্ট লখিমপুৰত এপ্লাই কৰিব পাৰিব তাৰপৰা আহিলে আপোনালোকৰ ধেমাজি ধেমাজি ডায়েৰেটতো আৰম্ভ হৈছে ডাই ডাইৰেটতো আপোনালোকে ফৰ্মসমূহ বাইছ তাৰিখৰ পৰা অৰ্থাৎ আজিৰ পৰা আপোনালোকে ফৰ্মসমূহ কালেক্ট কৰিব পাৰিছে পাৰিব এটা আপোনালোকৰ কি কি লাগিব এইখিনি কথাই উল্লেখ কৰিছে এপ্লিকেণ্টৰ ফটো দুকপি বি এডৰ স্ক'ৰ কাৰ্ড এছ এল চি মাৰ্কশ্বিট এছ এছৰ মাৰ্কশ্বীট চাৰ্টিফিকেট বেষ্টৰ ডিগ্ৰী চাৰ্টিফিকেট মাৰ্কশ্বিট মাষ্টাৰ ডিগ্ৰী যদি পঢ়িছে সেইখিনিও লাগিব গতিকে আপোনালোকৰ চাব তাৰপৰা ট'টেল চিট কেপাচিটি পঞ্চাছটা আছে বুলি কৈছে আপোনালোকৰ ফৰ্মখিনি ছাবমিশ্যন তেইছ তাৰিখৰ পৰা কৰিব পাৰিব লাষ্ট ডেট দুই আগষ্ট মেইল লিষ্ট পাব্লিছ হ'ব সাত আগষ্টৰ দিনা ডেট অফ এডমিশ্যন হ'ব এঘাৰৰ পৰা বাৰ তাৰিখৰ ভিতৰত গতিকে আপোনালোকে ডেটকেইটা মনত ৰাখিব আৰু আপোনালোকৰ ইয়াতো আপোনালোকে অফলাইন ফৰ্ম কালেক্ট কৰি তাতে তাতে আপোনালোকে জমা কৰিব পাৰিব গতিকে এইখিনি আপোনালোকে এপ্লাই কৰিব পাৰিব ইয়াত পে'মেণ্টৰ কথা উল্লেখ কৰা নাই হয়তো পে'মেণ্ট নলয় চাগৈ ল'বও পাৰে নল'ব পাৰে মই নাজানো কিন্তু আপোনালোকৰ পে'মেণ্টৰ কথা কিন্তু উল্লেখ কৰা নাই গতিকে ইয়াত আপোনালোকে ধেমা ডায়েৰে ধেমাজিটো আপোনালোকে ফৰ্মখন লৈ পেলাই তাতে আপোনালোকে জমা কৰি থৈ দিব পাৰিব